Hello friends, most welcome to my channel. আজি জহা চাউলেৰে murighanta বনাম মাছৰ মুৰেৰে এবাৰ ট্ৰাই কৰি চাবচোন আজি বিশ্ব পৰিৱেশ দিৱস সকলো ফালে গ্ৰীণ হৈ থাকিলে আমাৰ পৰিৱেশ সদায় সুন্দৰ হৈ থাকিব এবাৰ ফিল্ডলৈ গৈ আহিলো আৰু এতিয়া জুন মাহতে প্ৰচণ্ড ৰ'দ আৰু হেহে মই ফুল পানি ৰ'দৰ পৰা আনি টাবৰ ভিতৰতে থৈ দিছোঁ থাকক কেইদিনমান এইকেইটা দিন ফুল ৰুবলৈ বৰ দিগদাৰ বাহিৰত চোৱা চিতা কৰা মানুহ নাথাকিলে ফুলবোৰ শুকাই যায় আৰু পৰিৱেশ দিৱস যিহেতু অকমান চাফ চিকুণ কৰাই লওঁ মানুহ এজন লগাইছে পৰিৱেশটো চাফ চিকুণ হৈ থাকিলে নিজৰ মনটো ভাল লাগি থাকে এয়া ফুলপাহত অলপ পানী দিব লাগিব ছটিয়াই আজি ইমান ৰ'দ উঠিছে সকলো ফালে এতিয়া নানাক চাহ কাপ দি মোৰ ৰেচিপিটো আৰম্ভ কৰিম নানা চালো এমুঠি জহা চাউল তিয়াই লৈছিলোঁ আৰু মাছৰ মূৰকেইটিত নিমখ হালধি সানি ল'ম কেৰাহীত সৰিয়হ তেল দি মাছৰ মূৰখিনি প্ৰথমতে মই ফ্ৰাই কৰি ল'ম ভালদৰে ৰঙচুৱাকৈ ফ্ৰাই কৰিছোঁ এতিয়া মই পিঁয়াজ দিছিলোঁ এটা পিঁয়াজ দিছোঁ আৰু আদা নহৰুৰ পেষ্টটো দি দিছোঁ চাউলখিনি মই পানীটো যাবলৈ চেকনি এখনত কাঢ়ি থৈছোঁ আৰু এতিয়া চাউলখিনি ফ্ৰাই কৰি ল'ম মোৰ ভালদৰে ফ্ৰাই হৈ গ'ল জোখত যিখিনি পানী লাগে মানে চাউলখিনি সিজিবলৈ সেইটো আন্দাজত মই পানীটো দি দিছিলোঁ পানীটো চাউলটো সিজাৰ উপৰিও অকণমান থুপথুপীয়া হৈ থাকিব লাগিব সেইটো হিচাপত মই পানীটো দিছোঁ এয়া ভালদৰে উতলাৰ পিছত মই মাছৰ মূৰকেইটি দি দিম
এতিয়া ভালদৰে উতলিব দিছোঁ। কিছু সময় পিছত পানীখিনি শুকাই যাব আৰু নমোৱাৰ আগতে মই অকণমান গৰম মছলা আৰু ঘিউ দি দিওঁ। এয়া মোৰ আঞ্জাখন দেখিছে নহয়, পানীখিনি নাইকিয়া হ'ল। এয়া গৰম মছলা দিছোঁ। গৰম মছলা দি ভালদৰে আপোনাৰ ইচ্ছা থাকিলে মাছৰ মুৰ্গীটি ভাঙিও দিব পাৰে, মই পিছে নিদিওঁ, ঘৰৰ মানুহে খাই ভাল পায়। আৰু এচামুচ এনেদৰে ঘি দি দিছোঁ। মোৰ ৰেচিপিটো এবাৰ বনাই খাই চাব। আৰু যদি মোৰ ৰেচিপিটো আপোনালোকৰ পচন্দ হৈছে নিশ্চয় লাইক এটা দিব, আৰু যদি নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।